অসমৰ সমূহ ৰাইজলৈকে মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আমাৰ গতি অসমে ইতিমধ্যে সাহিত্য সংস্কৃতিৰ দিশত, শিশুৰ উন্নয়নৰ দিশত বহুত কাম কৰি আছে। লকডাউনে আমাৰ জীৱনলৈকে স্থবিৰতা আনিছে যদিও গতি অসমৰ এটা অংগ ৰূপহী অসম নামৰ আমি এটা ৱেব পৰ্টেল আৰম্ভ কৰিব বিচাৰিছোঁ, যিটোৰ মাধ্যমেৰে, এই ডিজিটেল মাধ্যমেৰে আমি অসমৰ বিভিন্ন প্ৰান্তত থকা শিল্পীসকলক, সাহিত্যিকসকলক বা শিশুসকলৰ প্ৰতিভাক আমি উলিয়াই আনিব বিচাৰিছোঁ। এই মাধ্যমৰ যোগেদি আমি লোক সংস্কৃতিৰ লগত জড়িত ব্যক্তিসকলক বা শিল্পীসকলক বা লেখকসকলক আৰু আমাৰ শিশুসকলকো কিছু সুযোগ দিব বিচাৰিছোঁ তেওঁলোকৰ মনৰ কথা বা প্ৰতিভা প্ৰকাশ কৰিবৰ কাৰণে। আৰু এই ৰূপহী অসমৰ মুখ্য সম্পাদকৰ দায়িত্ব মোৰ ওপৰতে ন্যস্ত কৰা হৈছে আৰু মুখ্য সম্পাদক হিচাপে মই আপোনালোক সকলোৰে পৰা সক্ৰিয় সহযোগিতা কামনা কৰিছোঁ। আৰু এইধৰণে আমি কিছু সক্ৰিয় অনুষ্ঠান হিচাপে কাম কৰি থাকিব বিচাৰিছোঁ। গতিকে মই আশা কৰিম যে ৰাইজৰ ইয়াত অংশগ্ৰহণে আমাৰ সুপ্ত যিবিলাক প্ৰতিভা আছে বা যিবিলাক লুকাই আছে সেইসকলক আমি উলিয়াই আনিব পাৰিম আৰু ৰূপহী অসম এটা উপভোগ্য অনুষ্ঠান হ'ব বুলি মই আশা ৰাখিছোঁ। পুনৰ সকলোলৈকে মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।